ইতিমধ্যে আমি সৰুদ্বীপৰ জিলা ছাত্র সন্থাৰ প্ৰতিনিধি সভা প্ৰায় কাৰহেম সামৰি মাৰিছোঁ। আমাৰ এই প্ৰতিনিধি সভাত প্ৰায় 100 জনতকৈ অধিক প্ৰতিনিধি অংশগ্ৰহণ কৰিছিলে আৰু এই প্ৰতিনিধিসকলৰ মাজৰ পৰা আমি কিছু সংখ্যক সভাপতি সম্পাদক এনেকৈ নিৰ্বাচন কৰা হৈছে। ডিব্ৰুগড় জিলাত আজি ডিব্ৰুগড় জিলাৰ বিভিন্ন প্ৰান্তৰৰ বিশিষ্ট শিক্ষাবিদ, বিশিষ্ট বুদ্ধিজীৱী আৰু বহু বয়োজ্যেষ্ঠ ব্যক্তিক লৈ পিনে অসম উন্নতি সভা আৰু অসমৰ ডিব্ৰুগড় জিলাখনৰ বিভিন্ন জাতীয়তাবাদী চিন্তাধাৰাৰে, আঞ্চলিকতাবাদী চিন্তাধাৰাৰে পৰিপুষ্ট অসমীয়া যুৱকক লৈ অসম সেনা গঠন কৰা হৈছে। ছাত্ৰ সন্থাৰ লক্ষ্য এটাই, আমি সকলোৱে যাতে আমাৰ লগত একে মত থকা আমাৰ সমাজৰ ব্যক্তিসকলক লৈ অসমীয়া জাতিসত্তাৰ হকে কাম কৰি যাব পাৰোঁ। অসমৰ জাতিটোৰ হকে বিভিন্ন বিপদ আহি পৰিছে, সময়ে সময়ে প্ৰত্যাহ্বান আহি পৰিছে, এই প্ৰত্যাহ্বানবোৰক ওপৰাই পেলাবলৈ বিশেষভাৱে অসম সেনা, অসম উন্নতি সভাক আমাৰ ভাতৃ সংগঠন হিচাপে গঠন কৰা হৈছে। আগন্তুক দিনত অসম সেনাই অসমীয়া জাতীয় সাহিত্য সংস্কৃতি ৰক্ষাৰ বাবে কাম কৰিব, অসম সেনাই জাতীয় অৰ্থনীতিক সবল কৰিবলৈ অৰ্থনৈতিক বিপ্লৱ কৰিব আৰু তাৰ লগে লগে অসমীয়া কৃষ্টিক অপমান কৰিব বিচৰা বহিৰাগত সংস্কৃতিক সদায় ৰোধ কৰিবলৈ চেষ্টা কৰিব অসম সেনাই। এই সংকল্প লৈয়ে আজি লাহোৱাল মহাবিদ্যালয়ত সদৌ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ উদ্যোগত, লাহোৱাল আঞ্চলিক ছাত্ৰ সন্থাৰ আতিথ্যত ডিব্ৰুগড় জিলা অসম সেনা আৰু অসম উন্নতি সভা আজি গঠন কৰা হ'ল। কিন্তু মই এটা কথা অনুৰোধ কৰিব বিচাৰিছোঁ যে যিহেতু ভাষা উন্নতি সভা গঠনৰ উদ্দেশ্যে অনুষ্ঠিত হোৱা সভাত মুখ্য উদ্দেশ্য সফল নহ'ব, সফল নহ'ব, কাৰণ আমি তেওঁলোকৰ এগেইনষ্টে আমি কিবা এটা কথা কোৱা হ'ব, কৈ পিনে আমি ৰাইজে হাততালি মাৰিব আৰু ভাল পাব। কিন্তু আতিথ্যত অসম সেনা আৰু অসম উন্নতি সভা ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ উদ্যোগত আয়োজিত আনুষ্ঠানিক সভা।